এইটো তার নিজৰ ঘৰতে এইখন ওয়ালতে এইটো এইটো চাওক এইটো যোনটো আঁকিছে এইটো কি বুলি কয় এইটো এয়াৰব্ৰাছ তো হেল্ল' আইচ কেন্স কি খবৰ ৱেলকাম বেক টু মাই চেনেল আইচ কে ৰেচ উইথ নিউ ব্লগ ভিডিঅ' আৰু আজি ভিডিঅ'টো বেলেগ ধামাকা হ'ব গৈ আছে আল্টিমেট হ'ব গৈ আছে তো ভিডিঅ'টো চাই থাকিব আৰু এতিয়া মই আছোঁ নগাঁৱত আৰু মই কামপুৰ টাউনলৈকে যাম তাত গৈ ডাইৰেক্ট লগ পাম কেনেকুৱা ধামাকা ভিডিঅ' হয় লাষ্টত জনাব আৰু কমেণ্ট কৰি যাব ভিডিঅ'টো কেনেকুৱা হয় ঝাকাচ চাই গৈ থাকক আৰু গোটেই ব'লক গৈ থাকোঁ তো গাইজ ফাইনেলি আহি পাই গ'লোঁ সুমনৰ ঘৰত মানে মোৰ লগৰজনক একেলগে বহুত দিন পঢ়িছিলোঁ জেনভিত তো এতিয়া তাৰ ৰুমৰ ভিতৰত যাওঁ আৰু গোটেইখিনি বস্তুসকলক দেখাইছোঁ পেইণ্টিংটো পেইণ্টিংটো চাওক কেনেকুৱা এইটো সি নিজে আঁকা হয় ৱালত এইটো চাওক এনেকুৱা ঝাকাচ ঐ এইটো পেইণ্টিংটো কোন মানে কি পেইণ্টিং বুলি কয় মানে এইটো ৱালত আঁকাটো মোৰেল পেইণ্টিং বুলি কয় অঁ আৰু এক্ৰিলিক কালাৰ ইউজ কৰিছোঁ নিয়ন কালাৰ কিমান দিন লাগিছে টোটেল এইটো লাগিছে মোৰ 300 প্লাছ আৱাৰ্ছ লাগিছে বাজেটটো মানে কিমান টকা কালাৰ চলাৰ এনেকুৱা মানে কিমান টকা গৈছে কালাৰ মোৰ মেইনলি বাজেট 2000 মান কালাৰ গৈছে এইটোত আৰু মানে মই যিমানখিনি জানো তই এইটো জেনভিত থাকোঁতে মানে এইবিলাক আঁকা নাছিল পিছত মানে বস্তুটো কেনেকুৱা প্ৰেক্টিচ কৰিছ নে চাই চাই আহিছ ক'ৰ পৰা শিকিছ মানে বস্তুটো আইডিয়াটো ক'ৰ পৰা আহিল মাথাত যে মই ৱাল পেইণ্টিং কৰিম বুলি আইডিয়া বুলি তেনেকুৱা নহয় মই জাষ্ট দেখি ভাল লাগিছে আৰু মই ট্ৰাই এটা কৰিব বিচাৰিছিলোঁ তো ট্ৰাই কৰাৰ পিছত যোনটো আউটকাম ওলাইছে মই ভাল লাগিছে মানে দেখি এনেকুৱা ছেটিছফেকশ্যন হৈছে যেনে মই পাৰিম মানে তাতে লাগি আছোঁ আৰু তাত এৰি দিয়া নাই বস্তুটো সেইটোতে লাগি আছোঁ আৰু ফাৰ্ষ্ট ট্ৰাই নে ইয়াৰ আগত বেলেগত ট্ৰাই কৰিছোঁ কিন্তু মানে ইমান ডাঙৰকৈ আৰু ইমান কমপ্লিকেটেড পেইণ্টিং মই ফাৰ্ষ্ট আঁকিছিলোঁ ইমান ডাঙৰ পেইণ্টিং মই কৰা নাই আগত কেতিয়াও কিন্তু বহুত ঝাকাচ লাগিছে চাওক বস্তুটো পেইণ্টিংটো সি মানে আগত প্ৰেক্টিচ ক'ত কৰা নাই মানে মই তাক জানো ন 7-5 বছৰমান সি মোৰ লগত একেলগে পঢ়িছে তাৰপৰা ওলাইছে যেন বিবাহ কিন্তু সি আগত তেনেকৈ আঁকা নাই বাট এইটো তাৰ ছেকেণ্ড মানে ফাৰ্ষ্ট টাইম বেলেগত কৈছোঁ সেইখিনি গোটেইখিনি ফটো দেখাম কিন্তু সেইটো ৰিয়েলি বহুত ভাল লাগিছে মানে মই বহুত দিন পিছত গম পাইছোঁ সি এনেকুৱা পেইণ্ট কৰিব লৈছে বুলি আৰু ৰিয়েলি বহুত ভাল লাগিছে সেইকাৰণে চাব আহিছোঁ ভাবিছোঁ ভিডিঅ' এটা বনাই দিওঁ আৰু তাৰ সি এতিয়া বৰ্তমান ডিজিটেল পেইণ্টিং কৰি আছে হা তো গোটেইখিনি বস্তুখিনি দেখাওঁ আপোনালোক তো বস্তুটো চাওক কেনেকুৱা মানে ঝাকাচ লাগিছে আৰু এইটো চাইডটো চাওক মানে এতিয়া দিন হৈ আছে ন ৰাতি চালে গম পালে হয় বস্তুটো কেনেকুৱা ইফেক্ট হয় আপোনাৰ পূৰা লাইটিং চাইটিং দি দিছে এতিয়া গোটেইখিনি দেখাই আছোঁ ৰ'ব এতিয়া লাইটটো অন কৰি পেলাই এতিয়া ভিউটো চাওক এনেকুৱা মানে এনেকুৱা ডাঙৰকৈ আঁকিছে ন গোটেই ৱালখনত তাৰ গোটেই ৱালখনত আঁকি দিছে অহা নাই মানে মোবাইলত কিন্তু ফটোখিনি মই ছাইডত লগাই দিম চাওক গোটেইখিনি চাওক এয়া আৰু এতিয়া তাৰ গোটেই কামখিনি দেখাই আছোঁ সি বৰ্তমান মানে ডিজিটেল পেইণ্টিং ষ্টাৰ্ট কৰিছে আৰু ডিজিটেল পেইণ্টিংটো কেনেকুৱা হয় গোটেইখিনি বুজাই দিব আৰু তাৰ লেপটপত মই দেখাম আৰু তাৰ ভিডিঅ'টো প্লে' কৰি পেলাই মই এতিয়া দেখাই আছোঁ আপোনালোক চাওক এইটো চাওক এইটো হৈছে তাৰ মানে ৰাতি ভিউটো চাওক এইটো ৰাতি ভিউটো এনেকুৱা ঝাকাচ আৰু দেখাই দিছোঁ চাওক মানে একদম ভাবিব নোৱাৰে একদম আচৰিত কাম কৰিবলৈ লৈছে সি তাৰ একো বিলিভ কৰক একো প্ৰেক্টিচ নাই সি আকৌ তেনেকুৱা বেলেগত ক'তো কোৰ্চ কৰা নাই বা শিকা নাই নিজেই ট্ৰাই কৰি মানে নিজৰ যোনটো মনোবল ন যোনটো ট্ৰাই কৰিছে নিজে শিকিছে মানে নিজে পাৰি গৈছে বস্তুটো এইটো বহুত ভাল লাগিছে যে সি নিজে আঁকিছে নিজে ট্ৰাই কৰিছে তেনেকুৱা ক'তো কোৰ্চ কৰা নাই বাহিৰত শিকা নাই তাৰ নিজৰে টেলেণ্ট এইটো আৰু এতিয়া বৰ্তমান তাৰ ডিজিটেল পেইণ্টিংটো দেখাইছোঁ ৰিচেণ্টলি এইটো চাওক ৰিচেণ্টলি সি পেইণ্ট কৰিছিলে এইটো ডিজিটেল পেইণ্টিং হয় এইটো মানে ব্ৰাছ তেনেকৈ ব্ৰাছ লৈ পেলাই অঁকা নাই ডিজিটেল পেইণ্টিং হয় বা ডিজিটেল পেইণ্টিংটো কেনেকুৱা হয় অলপ মানে বুজাই পেলাই কৈ দিয়া ডিজিটেল পেইণ্টিংটো তেনেকুৱা একো খাচ নহয় যিমান ক্লাছিকেল পেইণ্টিং বা নৰ্মেল পেইণ্টিঙত স্কিল লাগে ছেম স্কিলেই দৰকাৰ হয় কিন্তু বস্তুটো হ'ল যে কেনভাছটো বহুত কাষ্টমাইজ কৰিব পৰা বস্তু মানে চব ধৰণৰ ব্ৰাছ এটা এটা পেন এছ পেন এইটো দিয়ে চব হৈ যায় মই মানে ইনিচিয়েল ষ্টেজতে আছোঁ শিকি আছোঁ তো এইটো মোৰ ফাইনেল প্ৰডাক্ট আছিলে এইটো চাওক এইটো যে মাষ্টাৰ পিচ বুলি ক'ব পাৰি আৰু চাওক বস্তুটো মই ফটোখনো ছাইডত লগাই দিম চাব চাওক পিছত ভালকৈ এতিয়া চাওক সি যে আঁকিছে মানে আচৰিত মানে ধৰিবই নোৱাৰে যে সি আঁকিছে এনেকুৱা লাগে মানে কি ক'ব আৰু এইটো মানে আগৰ পৰা আঁকা নেকি বা তেনেকুৱা হেৰি কৰা নেকি কিন্তু সি নিজে আঁকিছে ডিজিটেল পেইণ্টিং হয় এইটো আৰু মানে এটা সবচে ডাঙৰ কুৱেশ্যন হা সবেই ভাবিব ডিজিটেল পেইণ্টিংটো হাৰ্ড নে এনেকৈ মানে ৰিয়েলি ৱালত যেনেকৈ ৱাল পেইণ্টিং কৰিছে কোনটো হাৰ্ড দুইটা একেই মানে একে মানে কি আনে বস্তুটো ডিফাৰেঞ্চটো ইয়াতে আহে যেতিয়া মানে মই ৱাল মুৰেল পেইণ্টিং কৰোঁ তেতিয়া মানে বডি মুভমেণ্টটো হয়
আৰু এতিয়া মানে তো জুনটো মানে এপট কৰো মানে এইটো ডিজিটেল পেইন্টিং টো তাত কিবা সাবস্ক্রিপশন নবো লাগে না ফ্রি হয় ক্লিপ স্টুডিও পেইন্ট ইউজ কৰো ফ্রি এপো আছে কেটামান এনেকুৱা নহয় ফ্রি এপ নাই একেটা মতত এপ আছে মই এটো এটো ক্লিপ স্টুডিও ইউজ কৰো হয় এটো হয় এটো এৰত মোৰ 300 টকা পৰে মান্থলি তাৰপিছত এবোৰ সব ফ্রি আছে এটো ফ্রি আছে এবোৰ ফ্রি আছে কিন্তু মানে ফ্রি এপবোৰত অলপ ফ্রি বিলাকতকে বেছি সাবস্ক্রিপশন লোৱা বিলাকত বেছি বেছিকে কৰিব পাৰি মানে ইউজার ফ্রেন্ডলি হয় কি তাৰ ৱালত মানে এখিনি দিছে ন বাকি হি বহুত বেলেগ বেলেগ জায়গাত পেইন্ট কৰিছে মানে ধাবাত হওক বেলেগৰ ঘৰত হওক বা তাৰ ফ্ৰেণ্ডৰ ঘৰত হওক তেনেকুৱা আৰু ৰেষ্টুৰেণ্টত হওক বহুত পেইণ্ট কৰিছে মই গোটেইখিনি আপোনালোকক এতিয়া দেখাই আছো চাওক আৰু কেনেকুৱা জাকা জাকা চাৰ্ট কৰিছে ন মানে ভাবিব নোৱাৰিব একদম নেক্সট লেভেল একদম মানে আল্টিমেট আল্টিমেট পেইণ্ট কৰিছে সেইখিনি গোটেইখিনি পেইণ্টিংবিলাক চাওক আৰু কেনেকুৱা লাগিছে জনাব হা ইয়াৰ পৰা ষ্টাৰ্ট কৰোঁ এইটো তাৰ নিজৰ ঘৰতে এইখন ৱালতে এইটো এইটো চাওক এইটো যোনটো আঁকিছে এইটোৱে হৈছে এইটো এইটো হ'ল কেনভাছ পেইণ্টিং এটা এইটো কেনভাছ পেইণ্টিং এইটো কেনেকুৱা লাগিছে জনাব হা এইটো জাকাচ লাগিছে মোৰ পাৰ্চনেল আৰু ধাবাত ধাবাত আঁকিছে এইটো কেনভাছ পেইণ্টিং এইটো কেনভাছ পেইণ্টিং এইটো চাওক এইটো ৰেষ্টুৰেণ্টত আঁকিছে হিয়া এইটো মানে ডিজিটেল পেইণ্টিং নহয় এইটো ডাইৰেক্ট ৱালত আঁকিছে আৰু কিমান দিন লাগিছে মানে টোটেল এইটো কমপ্লিট কৰিবলৈ মোক 5 দিন লাগিছে 5 দিনত ভাবক 5 দিনত 5 দিনত গোটেইখিনি কমপ্লিট কৰি দিছে কেনেকুৱা চালিয়া আৰু এইটো পেইণ্ট কৰিবলৈ মানে এইটো পেইণ্ট কৰিবলৈ মানে কিমান কালাৰ কিমান গৈছে মানে কালাৰ এইটোত কষ্ট মোৰ মেক্সিমাম 1000 মান গৈছে কালাৰ ইমান হেৰি নহয় কাৰণ কি কালাৰ ইউজ কৰো মানে পেইণ্ট কৰোঁতে এক্ৰিলিক কালাৰ ইউজ কৰোঁ কিন্তু ডিপেণ্ড কৰে যদি বেছি হাইলাইট থাকে তেতিয়াহ'লে মই নিয়ন কালাৰ ইউজ কৰোঁ আৰু ডিছকালাৰ হৈ যায়নে মানে ৱালত কিমান দিন মানে আউটডোর হলে প্রবলেম এটা আছে রোদর তলা প্রবলেম হবে পারে কেদিনমান পিছত কিন্তু যদি বার্নিশ মারি দিয়া যায় তেতিয়া হলে প্রবলেম নাই এইটো তার ফার্স্ট ট্রাই মানে ফার্স্ট পেইন্ট কৰিছিল হি ওয়াল পেইন্টিং ওয়াল পেইন্টিং হয় এটো ডিজিটাল নহয় ওয়াল পেইন্টিং হয় কিন্তু ফার্স্ট ট্রাইতে হি কেনেকা ঝাকাস আউটকাম দিছে আউটকামটো সব এই এবিলাক যে ফিনিশিং বিলাক করে না এবিলাক ব্লারিং যে নেগা হেতু নরমাল ব্রাশে দি নকৰে এ সব তার এটো কি বলি কয় এটো এটো এয়ার ব্রাশ মেচিন এয়ার ব্রাশ মেচিন উলিয়াই দিছোঁ বস্তুটো এইটো চাওক এটা খাতাৰনাক এয়ার ব্রাশ মেচিন আৰু এইটো হৈছে বস্তুটো ইয়াত এই ওপৰত যে এইটো আছে ন ইয়াত কালাৰ দি পেলাই তাৰপিছত এইটো কেনেকৈ কৰে ইউজটো কেনেকৈ কৰে এইটো এই পাইপ দুডাল টাৰ্মিনেল থাকে তাৰপিছত এটা এইটোত লগালোঁ এটা মেচিনত সোমাই যেতিয়া অন কৰিম তাৰপিছত ইয়াৰ পৰা মানে হাৱা ওলাই থাকে এইটো প্ৰেছ কৰিলে হাৱা ওলায় আৰু টেক্সাৰে দিলে কালাৰ ওলায় মানে এইটো নিজৰ ওপৰত কিমানখিনি কালাৰ বা কিমানখিনি প্ৰেছাৰ দি পেলাই কি কৰিব আৰু বাকীটো বাকীবিলাকতো নৰ্মেল ব্ৰাছ ইউজ কৰিব পাৰি নৰ্মেল ব্ৰাছ আৰু মানে এনেকুৱাবিলাকত মানে ব্লাৰ এয়া যে কৰা হয় হাইলাইটছবিলাক হাইলাইটছবিলাকত এইটো স্পেচিয়েলি এইটো ব্ৰাছ ইউজ হয় ন ঠিকে আছে বাকী বঢ়িয়া আৰু এতিয়া কেনেকুৱা লাগিছে জনাব হা আপোনালোকে পেইণ্টিংটো চাওক পিছলে আৰু বাকী গোটেইখিনি ফটো মই ছাইডত লগাই দিম চাব গোটেইখিনি ইনষ্টাগ্ৰামত ইনষ্টাগ্ৰামত কি বুলি আছে ইনষ্টাগ্ৰামত আছে CREATICE.ERRORS চাব আৰু মানে যদি তেনেকুৱা পেইণ্টিং ভাবিছে আপোনালোকে ক'ৰবাত কৰা বুলি তাক কণ্টেক্ট কৰিব পাৰে ইনষ্টাগ্ৰামত ফ'ল' কৰিব আৰু কেনেকুৱা লাগিছে গোটেইখিনি জনাব পেইণ্টবিলাক যে কৰি আছ ফিউচাৰ প্লান কি ভাবিছ মানে কি কৰিবি এনেকৈ মানে ৱাল পেইণ্টিং কৰি পেলাই আৰু মানে কি ভাবিছ মানে ফিউচাৰত মানে কি কৰিবি বুলি মোৰ আৰ্টতে যাব মন আছে অনেষ্টলি কৈছোঁ কাৰণ কি এইটোত ক্ৰিয়েটিভ বহুত বস্তু এক্সপ্ল'ৰ কৰিব পৰা আছে আৰু মোৰ শিকি বস্তু বহুত শিকিব মন যায় মানে জানিব মন যায় বস্তুবোৰ কেনেকৈ কি হয় চ' মানে ডিজিটেল পেইণ্টিঙত লাগি আছোঁ ডিজিটেল পেইণ্টিঙত এইটো একচুৱেলি শিকিবলৈ মানে বস্তু মেটেৰিয়েল আহিয়ে থাকে যেতিয়া চাই পেলাই এনালাইজ কৰি মানে শিকিবহে লাগে আৰু ইমপ্লিমেণ্ট কৰিব লাগে ঠিক আছে বাকী এইটোৱে বহুত ভাল লাগিল আৰু মেইন কথা কি জানো মেইন কথা প্ৰেক্টিছ আৰু মইতো এটা টাইমত কৰিছিলোঁ আৰ্ট বাট মই খতম আৰু মই যেতিয়া পেইণ্ট কৰিছিলোঁ সি তেতিয়া একদম নকৰে কিন্তু আজি সি ক'ত আছে চাওক আৰু মোৰতো খতম মেইন বস্তু প্ৰেক্টিছ সি প্ৰেক্টিছ কৰিছে প্ৰেক্টিছৰ ওপৰত ঠিক আছে বহুত ভাল লাগিল আৰু তাক ফ'ল' কৰি ল'ব আৰু মানে তার পেইন্টবিলাক গোটেইখিনি চাব পাৰিব ক্রিয়েটিভ এৰৰছত ফলো কৰি দিব তো ইমানে আছিল থ্যাংক ইউ ভিডিওটো ইমানতে যদি ভাল লাগিছে লাইক কৰি দিব আৰু যদি নতুন চাই আছা ছাবস্ক্রাইব কৰিবা আৰু ইনষ্টাত ফলো কৰি ল'বা মোক আৰু ক্রিয়েটিভ এৰৰছত ফলো কৰি ল'বা
থেংক ইউ সো মাছ, পিস, জয় অসম, বাই বাই।